নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি আপোনালোকক মই এটা হেলথৰ, আমাৰ স্বাস্থ্য কেনেকৈ সদায় ভাল থাকে আৰু আহি থকা সময়ত যাতে আমাৰ একো বেমাৰ নহয় তাৰ কাৰণে এটা বস্তু মই নিজে ব্যৱহাৰ কৰোঁ আৰু আপোনালোকৰ নিজৰ বা পৰিয়ালত ঘৰত যদি কাৰোবাৰ এনেকৈ ধৰণৰ সমস্যা আছে তেন্তে আপোনালোকে এই বস্তুটো যদি ব্যৱহাৰ কৰে তো বহুত ভাল পাব আৰু বহুত বেনিফিট। আৰু মই ইয়াৰ চেলাৰ হওঁ, মই বিক্ৰী কৰোঁ আৰু আপোনালোকে অন্য যিসকলে এই কোম্পানীৰ লগত জড়িত তেওঁলোকক নিজৰ ওচৰ চুবুৰীয়া হোম টাউনত পাই যাব। আৰু যদি মোৰ পৰা লাগে মোৰ লগত যোগাযোগ কৰিব, ডিছক্ৰিপশ্যনত মই মোবাইল নম্বৰটো দি দিম। আৰু আহকচোন চাওঁ বস্তুটো কি হয় আৰু ইয়াৰ বেনিফিট কি। এইটো আপোনাৰ হেলগাৰ্ড গামা অৰিজিনেল বুলি কয়, এইটোক জাপানীজ টেকন'লজিত বনোৱা হৈছে। তো ভাৰতৰ বাহিৰত ইয়াৰ দাম বহুত বেছি আৰু আমাৰ ভাৰতত ভাৰতীয় দাম MRP খুব কম। গতিকে মই 4-5টা বটল খালোঁ আৰু খাই আছোঁ যাতে সংসাৰত যিমান মানুহ আছে সকলো স্বাস্থ্য হৈ থাকক, ভাল থাকক আৰু ইয়াৰ পৰা লাভ যাতে হয়। ইয়াৰ কাৰণে আপোনালোকক মই ইয়াৰ পৰা যিখিনি মেইনলি যিখিনি লাভ হয় সেই লাভখিনিৰ কথা মই আপোনালোকক জনাম আৰু বাকী ইয়াতকৈ বেছি যদি জানিব লগা হয় মোৰ লগত যোগাযোগ কৰি কণ্টেক্ট কৰি আপোনালোকে জানিব পাৰিব। তো আহকচোন চাওঁ ইয়াৰ বিষয়ে মেইন মেইন যিখিনি সমস্যা আছে তাৰ পৰা আমাৰ কি কি লাভ হ'ব। প্ৰথম হৈ গ'ল আপোনাৰ গামা অৰিজিনেলে আপোনাৰ পেট গেছ আদি যিখিনি কৈছে হিন্দীত মই কৈ দিছোঁ, পেট গেছ আদি বিকাৰকী ৰোগথামে সহায়ক, সেইখিনি আপোনাৰ লাভ দিব। 2 নম্বৰ আপোনাৰ হাদিয় কি কমজোৰি কো ৰোগনেমে সহায়ক, হাড়ৰ যি কমজোৰি হয় হাড় কোমল হৈ যায় বা ক'ৰবাত পৰিলে আপোনাৰ হাড়ৰ বিষ হয়, দুখ পায়, ভাগি যায়, তো সেই বস্তুটোৰ পৰা আপুনি লাভ হ'ব। এয়া দেখিছে হাড়ৰ যি লাভ হয় সেই বস্তুটো ইয়াত দিয়া আছে। তাৰপিছত আপোনাৰ গামা অৰিজিনেলে আপোনাৰ মোটাপা, যিটো মানুহৰ অভাৰ চৰ্বি হৈ যায়, পেট বাঢ়ি যায়, পেট বাহিৰত ওলাই যায়, তাৰ পৰা আপোনালোকৰ লাভ হ'ব, মদতগাৰ বুলি লিখিছে। তাৰপিছত গামা অৰিজিনেলৰ লাভ হৈ গ'ল স্কিন, আপোনাৰ স্কিনটো সদায় ক্ৰীম লগাওক বা নলগাওক ভিতৰৰ পৰা এটা সৌন্দৰ্য থাকিব, স্কিনটো চাইন হৈ থাকিব, মুখৰ চেহেৰা ছাল, গতিকে এইটো ইয়াত লিখিছে ছালৰ আপোনাৰ লাভ হ'ব। 3 নম্বৰ তাৰপিছত আপোনাৰ গামা অৰিজিনেল মহিলাও কি মেনিপেজ কি লক্ষণো মে ৰাহত মে মদতগাৰ হে, মহিলাসকলৰ কিছুমান সমস্যা আছে সেইবিলাকত ই লাভদায়ক হয়। থাইৰয়ড কি ৰোগীয় কে লিয়ে লাভদায়ক হয়, থাইৰয়ডৰ বেমাৰ আজিকালি প্ৰায় আছে, মানুহৰ অভাৰ ক্ষীণ হৈ যায় নহ'লে অভাৰ শকত হৈ যায়, তো সেনেকুৱা ধৰণৰ সমস্যাৰ পৰা আপোনাৰ ইয়াত লাভ হ'ব থাইৰয়ডৰ। তাৰপিছত আপোনাৰ গামা অৰিজিনেল মাংসপেশীৰ কাৰণে ভাল, মাংসপেশী মজবুত কৰি ৰাখে, মাংসপেশীকো মজবুত বনানে মে যোগদান হে কৈছে, মাংসপেশী আপোনাৰ মজবুত কৰি ৰাখিব। তাৰপিছত আপোনাৰ গামা অৰিজিনেলৰ লাভ হৈ গ'ল লিভাৰ কি সুৰক্ষামে যোগদান, লিভাৰত ফেট হৈছে, লিভাৰ বাঢ়ি গৈছে, লিভাৰ ফুলি গৈছে, বিভিন্ন ধৰণৰ লিভাৰৰ সমস্যা থাকে, আপোনাৰ লিভাৰক ই এটি ভাল কৰি ৰাখিব। তাৰপিছত আপোনাৰ আছে কেঞ্চাৰ কি ৰোগতামে সহায়ক, কেঞ্চাৰৰ নিচিনা বেমাৰক ই ৰখাই দিব পাৰে, যদি আপোনাৰ হ'ব লগা আছে তেন্তে নহ'ব। তাৰপিছত মধুমেহ চুগাৰ কি চুগাৰ কো নিয়ন্ত্ৰিত কাৰণে মে সহায়ক, চুগাৰক ই সম্পূৰ্ণ জনি নামাৰে কিন্তু আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব, চুগাৰৰ পৰা যিখিনি আমাৰ বেয়া হয় সেই বস্তুবিলাকৰ পৰা আপোনাৰ মোৰ লাভ হ'ব। তাৰপিছত আপোনাৰ গামা অৰিজিনেলৰ লাভ হ'ল শৰীৰ কি সুজন কম কাৰণে মে যোগদান, গামা অৰিজিনেল চে গুৰ্দে কি সুজন মে ৰাহাত, যিটো গুৰ্দে হাৰ্ট হ'ব হয় চাগে সেইটোৰ বিষ আৰু আপোনাৰ সুজন যি বিষ হয় বা কমজুৰি হয় সেই বস্তুবিলাক মানে ইয়াৰ পৰা লাভ হ'ব। তো গতিকে এইখিনি লাভ আছে আৰু বহুত লাভ আছে। এই ইয়াৰ বাকচৰ ভিতৰত এটা কাগজ আহে, সেই কাগজটোত এনেকুৱা আপোনাৰ সম্পূৰ্ণৰূপে লেখা থাকিব এইটো আৰু কি কি লাভ আছে। তো গতিকে ইয়াত বাৰ কোড দিয়া আছে, আপুনি স্কেন কৰি সকলো ডিটেইলছ ইয়াৰ কোম্পানীৰ বিষয়ে সকলো জানিব পাৰে আৰু ইয়াত গোটেই লিষ্টখন ইয়াত দিয়া আছে কি কি লাভ হ'ব আপোনাৰ ইফালে। আৰু সঁচাকৈ ইয়াৰ কোনো ছাইড এফেক্ট নাই, এইটো আপোনাৰ ৰাইচ ব্ৰেনৰ পৰা তৈয়াৰ কৰা হৈছে
আৰু 150 mg হয় গামা অরিজিনাল 16 ক্যাপসুল থাকে তো বহুত বঢ়িয়া বেনিফিট যদি আপোনালোকে ভিডিওটো চাই কিবা ভাল পালে বা লাভ হৈছে তেন্তে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি লওক লাইক কমেন্ট আৰু শেয়ার কৰি দিওক যাতে মই এনেকুৱা ভাল ভাল ভিডিও আপোনালোকৰ হেৱাত আগবঢ়াব পাৰো ধন্যবাদ জয় অসম।